ধৰালৈ আগমন মা দুৰ্গাৰ। বৃহস্পতিবাৰৰ পৰা আৰম্ভ শাৰদীয় দুৰ্গোৎসৱৰ নৱৰাত্রি পূজা। দেৱী দুৰ্গাৰ নটা ৰূপৰ কৰা হ'ব পূজা অৰ্চনা। নলবাৰীৰ ৰজাদিনীয়া ঐতিহাসিক বিলবেশ্বৰ দেৱালয়ত আৰম্ভ দেৱী বন্দনা। এইবেলি বিলবেশ্বৰত নদিনীয়াকৈ আয়োজন কৰা হৈছে দুৰ্গা পূজাৰ কাৰ্যসূচী। আজি অৰ্থাৎ বৃহস্পতিবাৰে নৱৰাত্রিৰ প্ৰথমটো দিন। প্ৰথম দিনটোত দেৱীৰ নটা ৰূপৰ মা শৈলপুত্ৰীক কৰা হয় পূজা। প্ৰথমটো দিনৰ নীতি নিয়মসমূহ সুন্দৰকৈ সমাপন কৰে বিলবেশ্বৰ দেৱালয়ত। নৱৰাত্ৰিৰ প্ৰথম দিনা এটা ছাগলী আৰু এটা কোমোৰা বলি দিয়া হয়। 9 অক্টোবৰত ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা কৰা হ'ব দেৱীক। এডাল ৰামকলৰ পুলিক আটক ধুনীয়া বেশভূষাৰে প্ৰতিষ্ঠা কৰা হ'ব। এইবেলি একেদিনাই হ'ব অষ্টমী আৰু মহানৱমী পূজা। সেয়ে এইবাৰ 9 দিনীয়াকৈহে হ'ব বিলবেশ্বৰ দেৱালয়ৰ শাৰদীয় উৎসৱ। মহানৱমীৰ দিনাই পূৰ্ব পৰম্পৰা অনুসৰি হ'ব বলি বিধান প্ৰক্ৰিয়া। মহানৱমীৰ বাবে ভক্তই দেৱীৰ চৰণত উৎসৰ্গা কৰিছে ইতিমধ্যে 55টা মহ। মহা অষ্টমীৰ দিনা ছাগলী, হাঁহ আৰু পাৰ চৰাই বলি দিয়া হ'ব। এই বিষয়ে বিলবেশ্বৰ দেৱালয়ৰ দলৈৰ লগতে কৰ্তৃপক্ষই জনালে বিশদভাৱে। আজি ৰাতিপুৱা ঠিক 9:15ৰ পৰা আমাৰ পূজা অৰ্চনা চলিছে। এতিয়া একদম বলিৰ সময় হৈছে। আমাৰ অতি জাগ্ৰতভাৱে আজি সুন্দৰভাৱে অতি আমাৰ এতিয়াৰ যিটো কাৰ্যসূচী অতি সুন্দৰভাৱে গৈছে। কেৱল আমি মা শ্ৰী চৰণত আমাৰ যিটো শক্তিপীঠৰ এই দেৱালয়ৰ পূজা অৰ্চনাত বলি বিধান প্ৰথা চলে, সেইকাৰণে এই মুহূৰ্তত বলিৰ কাৰণে আমাৰ মন ইচুক বিচুক হৈ আছে। গতিকে আপোনালোকে জানিছে, আপোনালোকৰ মাধ্যমেদি যথেষ্ট প্ৰচাৰ হৈছে। গতিকে ভক্তবন আহক বিলবেশ্বৰ দেৱালয়ত। আজিৰ এই প্ৰতিপদ তিথিৰ পৰাই আজি শৈলপুত্ৰীৰ ৰূপৰ যিটো পূজা, এই পূজা 2-3 বজাৰ পিছৰ পৰা ইয়াতে লোকে লোকাৰণ্য হৈ পৰিব। বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আছে ইয়াত, গতিকে সকলোবোৰ মুকলি হ'ব আজি দ্বাৰ। ইফালে মহানৱমীৰ দিনাই দেৱী দুৰ্গাৰ আশীষ ল'বলৈ বিলবেশ্বৰলৈ যোৱাৰ সম্ভাৱনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ষষ্ঠীৰ দিনা দেৱালয়লৈ যাব মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা, ৰঞ্জিত দাস আৰু বিমল বৰা। এনেদৰেই ঐতিহাসিক বিলবেশ্বৰ দেৱালয়ত শাৰদীয় দুৰ্গোৎসৱৰ পৰিৱেশে বিৰাজ কৰিছে। অগণন ভক্তক আদৰিবলৈ সাজু হৈছে দেৱালয় কৰ্তৃপক্ষ। নলবাৰীৰ পৰা ত্ৰিদীপ কলিতাৰ ৰিপৰ্ট, NKTV+।